বিজেপি সরকারৰ পৰা আশা কৰাটোৱে অৰ্থহীন নেকি? যি কৰিব লাগিব জনতাই এতিয়া নিজেই কৰিব লাগিব নেকি? মণিপুৰক লৈ চিন্তিত নাই বিজেপি। এক প্ৰকাৰ সেনা আৰু অৰ্ধসামৰিক বাহিনীক গতাই দিয়া হ'ল মণিপুৰক। দিয়া হৈছে দেখিলেই গুলিওৱাৰ নিৰ্দেশ। মণিপুৰৰ পৰিস্থিতি কিমান জটিল সেয়া এটা কথাৰ পৰাই অনুমান পাব পাৰি। মণিপুৰত অনুচ্ছেদ 355ৰ প্ৰয়োগেৰে কেন্দ্ৰীয় চৰকাৰে ৰাজ্যৰ আইন ব্যৱস্থা নিজৰ হাতলৈ লৈ যায়। সংঘৰ্ষত মৃত্যু হ'ল 50জনতকৈও অধিক লোকৰ। কিন্তু মণিপুৰত পৰিস্থিতি নিয়ন্ত্ৰণলৈ আনিবলৈ সক্ষম নোহোৱা গৃহমন্ত্ৰী অমিত শ্বাহৰ কৰ্ণাটকত মন্তব্য যে বিজেপি চৰকাৰ শাসনলৈ নাহিলে কৰ্ণাটকত সৃষ্টি হ'ব সংঘৰ্ষৰ। ওচৰ চুবুৰীয়া প্ৰায় প্ৰতিখন ৰাজ্যৰ লোকেই বসবাস কৰে মণিপুৰত। গতিকে মানৱীয় কাৰণত নহ'লেও এটা কাৰণতে সকলো নেতাই মণিপুৰক লৈ চিন্তিত হোৱা উচিত, কিয়নো জনজাতি আৰু অজনজাতি লোকৰ মাজৰ এই সংঘৰ্ষই প্ৰভাৱিত কৰিব তাত বসবাস কৰা আন ৰাজ্যৰ লোকসকলকো। কৰ্ণাটকত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অভিনন্দন জনাইছে কৰ্ণাটকবাসীক, কিয়নো টিপু চুলতানক হত্যা কৰিছিল কৰ্ণাটকবাসীয়ে। সেয়ে বিজেপিক ভোট দিব লাগে কৰ্ণাটকৰ মানুহে। অসমত মাদ্ৰাছা ধ্বংসৰ উদাহৰণেৰেও কৰ্ণাটকত ভোট বিচাৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। কিন্তু মাদ্ৰাছা টিপু চুলতানক লৈ চিন্তিত বিজেপি মণিপুৰক লৈ চিন্তিত নাই। 54জনকৈ মানুহৰ মৃত্যুৰ পাছতো মণিপুৰক লৈ এষাৰো মাত নাই কি প্ৰধানমন্ত্ৰী, কি গৃহমন্ত্ৰী, কি নেডাৰ অধ্যক্ষৰ। মণিপুৰৰ মেইতীসকলক জনজাতিৰ মৰ্যাদা দিয়াৰ বাবে উচ্চ ন্যায়ালয়ে দিয়া নিৰ্দেশৰ বিৰুদ্ধে আন আন জনজাতীয় সংগঠনৰ প্ৰতিবাদত যোৱা এসপ্তাহ ধৰি উত্তপ্ত হৈ আছে মণিপুৰ। কিন্তু এই সকলো ঘটনাৰ নীৰৱ দৰ্শক হৈ ৰয় মণিপুৰৰ বিজেপিৰ মুখ্যমন্ত্ৰী বীৰেণ সিং। তাৰ পাছতেই অপ্ৰত্যাশিতভাৱে মণিপুৰৰ ক্ষমতা 355 অনুচ্ছেদ প্ৰয়োগেৰে নিজৰ হাতলৈ নিয়ে কেন্দ্ৰীয় চৰকাৰে। অশান্ত মণিপুৰ শান্ত কৰিবলৈ ৰাজ্যপালে দিলে দেখিলেই দুষ্কৃতিকাৰীক গুলিওৱাৰ নিৰ্দেশ। কিন্তু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কয় যে বিজেপিৰ দিনত দিল্লীৰ পৰা অধিক দূৰ নহয় উত্তৰ পূব। কিন্তু যোৱা এটা সপ্তাহে মণিপুৰে দেখা নাপালে কোনো এজন কেন্দ্ৰীয় নেতা মন্ত্ৰীক, নুশুনিলে কোনো এজন নেতা মন্ত্ৰী মণিপুৰক লৈ এটাও মন্তব্য। সেয়ে প্ৰশ্ন হয় বিজেপি চৰকাৰৰ পৰা আশা কৰাটোৱে অৰ্থহীন নেকি? যি কৰিব লাগিব জনতাই এতিয়া নিজেই কৰিব লাগিব নেকি?